সন্দেহজনক বাংলাদেশী ভিক্ষুৰে ভৰি পৰিছে উজনি অসমৰ বহু বৌদ্ধ বিহাৰ। এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ বৌদ্ধ বিহাৰ খিলঞ্জীয়া ভান্তেই। ধৰ্ম প্ৰচাৰৰ অচিলাৰে একাংশ সন্দেহজনক লোকৰ আগমন ঘটাৰ অভিযোগ কৰিছে থলুৱা ভান্তেই। আৰ টি আই যোগে এই তথ্য জানিব পৰা বুলি তেওঁলোকে প্ৰকাশ কৰিছে। সন্দেহজনক ভিক্ষুসকলে বিভিন্ন অসামাজিক কাম কাজত লিপ্ত হোৱাৰো অভিযোগ থলুৱা ভিক্ষুৰ। সন্দেহজনক ভিক্ষুৰ বিৰুদ্ধে তদন্ত কৰি তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে মাৰ্ঘেৰিটাৰ বৌদ্ধ বিহাৰ সমিতিয়ে। এতিয়া আমাৰ যিবিলাক বৌদ্ধ ভেগধাৰী কিছুমান বাংলাদেশৰ বাংলাদেশী মূলৰ ভিক্ষুবিলাক আহি আমাৰ বিভিন্ন অসমত বিভিন্ন ঠাইত খিতাপি লৈছে, খিতাপি লৈ পেলাই বিভিন্ন অসামাজিক কাৰ্যকলাপত তেওঁলোকে হেৰি লিপ্ত হয় আৰু সমাজখনক মানে এইটো বিভাজন সৃষ্টি কৰি আহিছে। গতিকে এইটো বহুদিনৰ পৰা তেনেকৈ এইবিলাক চলি আছে। গতিকে এই সম্পৰ্কত আমি মই নিজেই এজন ভান্তেক সন্দেহ কৰি ভিক্ষুজনক সন্দেহ কৰি মই আৰ টি আই কৰিছিলোঁ। এই আৰ টি আই হেৰি পুলিচে বিচাৰি যোৱাত তেওঁ তাৰ পৰা পলাই এদিনমান লুকাই থাকিলে, লুকাই গ'লে আকৌ আহিছে বুলি গম পাইছোঁ। তেওঁ লগত আকৌ কিছুমান বাংলাদেশৰ পৰা আৰু কিছুমান ভান্তে তেনেকৈ লৈ আহিছে। আমাক আমাৰ অসমত আজি কিছুদিন ধৰি দেখি আহিছোঁ অবৈধ বাংলাদেশী বৌদ্ধ ভিক্ষুৰ প্ৰৱেশ ঘটিছে। আমি তদন্ত কৰিবৰ বাবে আমি গৃহ মন্ত্ৰালয় আৰু তিনিচুকীয়া জিলা প্ৰশাসন, তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আমি আৰ টি আই কৰিছিলোঁ, কিন্তু তেনেকুৱা কোনো ধৰণৰ শুদ্ধ উত্তৰ আমি নাপালোঁ। গতিকে আমি অনুৰোধ জনাইছোঁ যে ইয়াৰ ওপৰত সঠিক তদন্ত হওক আৰু তেওঁলোকৰ পৰিচয় আমি জানিব বিচাৰিছোঁ, কাৰণ তেওঁলোকে এজন বিদেশী নাগৰিক হৈ পেলাই ইয়াত কেনেকৈ বিহাৰ অধ্যক্ষৰ নিযুক্তি পাইছে আৰু এই বিষয়ে আমাৰ ভিক্ষু সংঘ বৌদ্ধ বিহাৰ কমিটিয়ে জনাইছে নাই আমি জানিব বিচাৰোঁ। কাৰণ অসম ভিক্ষু সংঘ, আঞ্চলিক ভিক্ষু সংঘক ইয়াৰ কথা তেওঁলোকে জানে নে নাই যে বাংলাদেশী বৌদ্ধ ভিক্ষুসকলে তেওঁলোকৰ পৰিচয় জানিব বিচাৰে। গতিকে ময়ো এজন থলুৱা খিলঞ্জীয়া বৌদ্ধ ভিক্ষু হিচাপে তেওঁলোকৰ পৰিচয় জানিব বিচাৰোঁ আৰু তেওঁলোকে কেনেকৈ ইয়াত আছেহি। যদি তেওঁলোকে বৈধ হিচাপে আছে, তেওঁলোক আমাৰ দেশৰ আলহী, গতিকে তেওঁলোক আলহী হিচাপে থাকক আৰু তেওঁলোকে ঘূৰি যাওক। আৰু তেওঁলোক যদি অবৈধ হিচাপে আছে, গতিকে তেওঁলোকৰ ওপৰত উচিত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই ৰাজ্য চৰকাৰ তথা প্ৰশাসনক দাবী জনাইছোঁ। বাংলাদেশী মূলৰ সন্দেহজনক ভিক্ষুসকলৰ বিৰুদ্ধে সৰব হৈছে তিনিচুকীয়াৰ স্থানীয় দল সংগঠনো। এই ক্ষেত্ৰত চৰকাৰক শীঘ্ৰেই ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে কেইবাটাও সংগঠনে। এইটো এয়া অপ্ৰিয়লৈ সত্য কথা। মাৰ্ঘেৰিটাৰ নিউ কলনী স্থিত ভান্তে মন্দিৰত কিছুদিন পূৰ্বে একাংশ দুষ্ট চক্ৰই বাংলাদেশ মূলৰ ভিক্ষুক ইয়াত প্ৰৱেশ কৰাৰ এটা চক্ৰান্ত ৰচিছে আৰু এই যি আমাৰ ভিক্ষুজন আছে স্থানীয়, তেখেতক বিভিন্ন ভয় ভাবুকি দেখুৱাইছে আৰু ভান্তে মন্দিৰ ত্যাগ কৰিবলৈ তেখেতক ভাবুকিও প্ৰদান কৰিছে বুলি অভিযোগ উত্থাপন হৈছে। আৰু এই ক্ষেত্ৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সকীয়াই দিওঁ যে অসম চৰকাৰ আৰু প্ৰশাসনক অতি শীঘ্ৰে সেই দুষ্টচক্ৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু জিলাখনত যি ভান্তে মন্দিৰসমূহত এনেকৈ যদি থিতাপি ল'বলৈ যদি কুচক্ৰান্ত ৰচিছে বাংলাদেশী মূলৰ ভিক্ষুসকলে, তেতিয়াহ'লে সেই ভিক্ষুসকলৰ বিৰুদ্ধেও কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। অন্যথাই কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আন্দোলনৰ পন্থা হাতত ল'বলৈ বাধ্য হ'ব চৰকাৰৰ বিৰুদ্ধে। আচলতে এইটো বিৰাট ডাঙৰ এটা ভয়ানক ষড়যন্ত্ৰ চলিছে। আমি ইতিমধ্যে গম পাইছোঁ যে মাৰ্ঘেৰিটাৰ বৌদ্ধ বিহাৰসমূহত যিধৰণে বাংলাদেশী মূলৰ বৌদ্ধসকলৰ ইয়াত আগমন ঘটিছে, ই কিন্তু এটা বৰ ডাঙৰ ষড়যন্ত্ৰৰ বলি হ'বলগীয়া হৈছে আমাৰ ইয়াৰ যিসকল স্থানীয় মানে ভান্তিসকল আছে। আচলতে চৰকাৰখনে সদায় কৈ আছিলে যে আমাক এখন মানে বিদেশী মুক্ত অসম গঢ়াৰ কথা যি তেখেতসকলে কৈ আছিলে, এই গোটেই কথাবিলাকৰ লগত কিন্তু চৰকাৰখন জড়িত হৈ আছে বুলি আমি গোন্ধ পাইছোঁ। আৰু আমি স্পষ্টকৈ এটা কথা ক'ব বিচাৰিছোঁ যে এই বৌদ্ধ বিহাৰসমূহত যিধৰণে বাংলাদেশী মূলৰ বৌদ্ধসকলৰ আগমন ঘটিছে আৰু সেই বাংলাদেশী মূলৰ বৌদ্ধসকলে আমাৰ থলুৱা বৌদ্ধসকলক যিধৰণে অত্যাচাৰ কৰিবলৈ চেষ্টা কৰিছে, এই কিন্তু এটা বহুত ডাঙৰ ৰহস্যজনক। ইয়াক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। লগতে আমি অসম চৰকাৰক আৰু তিনিচুকীয়া জিলাৰ উপায়ুক্ত ডাঙৰীয়াক আমি এই গোটেই ঘটনাৰ তদন্ত কৰিবলৈ দাবী উত্থাপন কৰিছোঁ। অন্যথা কিন্তু ইয়াৰ বিৰুদ্ধে আমি জংগী আন্দোলন কাৰ্যসূচী
বাই লবলৈ বাধ্যত পৰিম। চাওক, এটা কথা স্পষ্ট যে অসমত কেৱল মুছলমান বাংলাদেশী নহয়, ইয়াতে হিন্দু বাংলাদেশী আৰু বৌদ্ধিষ্ট বাংলাদেশীও সমানে আছে। গতিকে আমি দেখি আহিছোঁ যে গোটেই অসমৰ বিভিন্ন যিবিলাক বৌদ্ধবিহাৰ আছে, এই বৌদ্ধবিহাৰবিলাকত কিছুমান বাংলাদেশী ভিক্ষুৱে তেওঁলোকে ইয়াতে আহি আছেহি, আৰু এতিয়া লাহে লাহে দেখিবলৈ পাইছোঁ তেওঁলোকৰ ইমান আধিপত্য বৃদ্ধি হৈছে যে তেওঁলোকে আমাৰ খিলঞ্জীয়া মূলৰ যিবিলাক ভিক্ষু আছে, যিবিলাক ভান্তে আছে, তেওঁলোকক আঁতৰাই ইয়াতে বাংলাদেশী যিসকল ভিক্ষু তেওঁলোকে ইয়াতে ভান্তে হোৱাৰ কাৰণে চেষ্টা চলাইছে। গতিকে এই কথাটো আমি অতি তীব্ৰ গৰিহণা দিওঁ চৰকাৰক, তেওঁলোকে অতি সোনকালে এই যিবিলাক বাংলাদেশী ভিক্ষু আছে, বাংলাদেশী ভান্তে আছে, এইবিলাকক চিনাক্তকৰণ কৰি তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। উজনিৰ একাংশ ভান্তেই সমগ্ৰ বিষয়টো কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ দৃষ্টিগোচৰ কৰোৱা বুলিও জানিব পৰা গৈছে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।